পাহার দুনিয়া চড়াই দে। বহাগ আকৌ আহিল, আহিল বহাগ, চৌপাশে কেৱল বিহুৰ আগমনৰ বতৰা। নাঙত হৈ থকা গছবোৰত কোমল কুঁহিপাত মেলিবলৈ ধৰিছে। নাহৰ কাঞ্চন গছবিলাকত ফুল ফুলিবলৈ ধৰিছে। তৌলতাবোৰ সেউজীয়া পাতেৰে ভৰি পৰিছে। তগৰ খৰিকাজাই ফুলৰ সুগন্ধই আমোলমোলাই গৈছে। কপৌফুলে বিহুৰ বতৰা দিছে। বসন্তক আদৰিবলৈ ৰৈ থকা নাই ঢোল মেৰামতি কৰা শ্ৰমিকসকলে। দিনে নিশাই ব্যস্ত ঢোল মেৰামতি কৰা, ঢোলৰ লগত সংগ দিবলৈ ৰৈ থকা নাই পেঁপা, বাঁহী, গগনা, সুতুলি, টকা, তাল আদি। উক্ত বাদ্যযন্ত্ৰবিলাক মেৰামতি কৰি বজাৰত বিক্ৰী কৰা হৈছে। ঢোলৰ গুমগুমনিয়ে সকলোকে বিহুৰ আগমনৰ বতৰা দিছে। মৰম লাগি যায় তোমালৈ, তিনিচুকীয়াৰ পৰা ভাগ্যজ্যোতি কলিতাৰ সহযোগত কৃষ্ণ কমল কৰা দিন প্ৰতিদিন নৰ্থ ইষ্ট।